বুদিছ পাত্ৰ মাছলৈ গুৱাহাটীত কংগ্ৰেছৰ দিনজোৰা মৌন সত্যাগ্ৰহ মানৱেন্দ্ৰ শর্মা প্ৰকল্পত কংগ্ৰেছৰ প্ৰতিবাদী কাৰ্যসূচী ৰাহুল গান্ধীৰ সমৰ্থনত অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ দিনজোৰা মৌন সত্যাগ্ৰহ গুৱাহাটীৰ লগতে শিলচৰতো কংগ্ৰেছৰ প্ৰতিবাদ ভূপেন বৰাৰ নেতৃত্বত প্ৰতিবাদী মৌন সত্যাগ্ৰহ কাৰ্যসূচী আৰু গুৱাহাটীতো কংগ্ৰেছৰ দিনজোৰা মৌন সত্যাগ্ৰহ কাৰ্যসূচী আজি ৰূপায়ণ কৰা হৈছে মানৱেন্দ্ৰ শৰ্মা প্ৰকল্পত আৰু ৰাহুল গান্ধীৰ সমৰ্থনত এই প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰিছে সমান্তৰালভাৱে আজি শিলচৰতো ভূপেন বৰাৰ নেতৃত্বত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে ৰাহুল গান্ধীৰ সমৰ্থনত এনেদৰে মৌন সত্যাগ্ৰহ কাৰ্যসূচী গুৱাহাটী আৰু বৰাকত যোৰহাট ভ্ৰমণৰ পিছত আজি নগাঁৱত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা সাইবাবা মন্দিৰ দৰ্শন কৰাৰ পিছতে মহামৃত্যুঞ্জয় মন্দিৰৰ আশীৰ্বাদ ললে মুখ্যমন্ত্ৰীয়ে উন্মোচন কৰিলে মন্দিৰৰ বাবা ভৃগুগিৰি মহাৰাজৰ প্ৰতিমূৰ্তি নগাঁৱত মুখ্যমন্ত্ৰীৰ বিশেষ জনসম্পৰ্ক অভিযান নগাঁৱৰ পৰা উভতি আহি আজি সন্ধিয়া জনতা ভৱনত কেবিনেট বৈঠকত ভাগ ল'ব মুখ্যমন্ত্ৰীয়ে সাইবাবা মন্দিৰ দৰ্শন প্ৰথমবাৰলৈ আজি সাইবাবা মন্দিৰ এনেদৰে দৰ্শন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে স্থানীয় ৰাইজৰ সৈতেও এনেদৰে মত বিনিময় কৰে জনসম্পৰ্ক অভিযান অব্যাহত ৰাখিছে যোৰহাটৰ পিছত ইয়াৰ নগাঁৱত আজি দিনটোৰীয়া কাৰ্যসূচী তাৰপিছতেই নগাঁও মহামৃত্যুঞ্জয় মন্দিৰত গৈ আশীষ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে উন্মোচন কৰিলে মন্দিৰৰ বাবা ভৃগুগিৰি মহাৰাজৰ প্ৰতিমূৰ্তি আৰু উভতি আহি আজি সন্ধিয়া জনতা ভৱনত কেবিনেট বৈঠকত ভাগ ল'ব মুখ্যমন্ত্ৰীয়ে বহিৰাজ্যৰ পৰা সামগ্ৰী কঢ়িয়াই অনা একাংশ ব্যৱসায়ীয়ে অসমত কেনেদৰে বৃহৎ পৰিমাণৰ কৰ ফাঁকি দি আহিছে সেয়া পোহৰলৈ আনিছিল নিউজ এইটিনে 28,000 টকাৰ কৰ পৰিশোধ কৰা দেখুৱাই তামিলনাডুলৈ যাব লগা এখন কণ্টেইনাৰ দেখিবলৈ পোৱা গৈছিল যোৰহাটৰ এটা গুদামত নিউজ এইটিনৰ বাতৰিৰ পিছতেই বিক্ৰী কৰ বিভাগৰ এটা বিষয়াৰ দলে যোৰহাটৰ হাতীগড়স্থিত খুচবু ষ্ট'ৰ নামৰ ব্যৱসায় প্ৰতিষ্ঠানটোৰ গুদামত অভিযান চলায় গুদামটোৰ ভিতৰত দেখিবলৈ পোৱা যায় বহু গুটখাৰ পেকেট ভৰ্তি বস্তা বিক্ৰী কৰ বিভাগে গুদামটোত মজুত ৰখা সামগ্ৰীসমূহৰ বিতং তথ্য সংগ্ৰহ কৰি নিছে তদন্তৰ বাবে সামগ্ৰীসমূহৰ বিপৰীতে থকা কৰ সম্পৰ্কীয় যাৱতীয় নথি পত্ৰসমূহ পৰীক্ষা কৰাৰ পিছতহে এই সন্দৰ্ভত সকলো কথা স্পষ্ট হ'ব বুলি জানিবলৈ দিছে বিক্ৰী কৰ বিভাগে নিউজ 18 অসম নৰ্থ ইষ্টে এটা বাতৰি সম্প্ৰচাৰ কৰিছিল আৰু সেইটো হৈছে যে এখন কণ্টেইনাৰ যিখন কণ্টেইনাৰ দিল্লীৰ পৰা তামিলনাডুলৈ কৰ পৰিশোধ কৰি সামগ্ৰী সৰবৰাহ কৰা দেখুওৱা হৈছিলে কিন্তু সেই কণ্টেইনাৰখন তামিলনাডুলৈ নগৈ যোৰহাটৰ এটা গুদামলৈ আহিছিলে আৰু সেই কণ্টেইনাৰখনে এনেদৰে যি ফাঁকি দি তামিলনাডুৰ পৰিৱৰ্তে অসমৰ যোৰহাটৰ এটা গুদামত দেখিবলৈ পোৱা গৈছিলে গতিকে সকলোৱে ধাৰণা কৰিছিল যে বৃহৎ পৰিমাণৰ কৰ ফাঁকি দি সামগ্ৰী সৰবৰাহ কৰা হৈছে ইয়াৰ পিছতে বিক্ৰী কৰ বিভাগে ইতিমধ্যে এই ঘটনাক অতি গুৰুত্ব সহকাৰে লৈ ইতিমধ্যে সেই গুদামটোত অভিযান চলাইছে আৰু হাতীগড়স্থিত যিটো গুদাম হেমন্ত জৈন নামৰ এজন ব্যৱসায়ী আমি দেখুৱাইছোঁ আমি সেই গুদামটোৰ ভিতৰত আছোঁ এতিয়া ভাইয়া থোৰা আভি আইয়ে আমি দেখুৱাইছোঁ যে এই গুদামটোত এনেদৰে যিসমূহ বৃহৎ বৃহৎ বস্তা দেখিবলৈ পোৱা গৈছে এইসমূহ হৈছে গুটখাৰ বস্তা ইতিমধ্যে সৰু সৰু একো এখন সাধাৰণ দোকানত উপলব্ধ যি গুটখা বিভিন্ন ব্ৰেণ্ডৰ গুটখা আমি দেখুৱাইছোঁ যে এই সমগ্ৰ গুদামটো এনেধৰণৰ গুটখাৰে ভৰি আছে আৰু ইতিমধ্যে বিক্ৰী কৰ বিভাগৰ কেইবাগৰাকী বিষয়া আহিছে বিষয়া আহি তেওঁলোকে তালাচী লৈছে কিমান সামগ্ৰী ইয়াত আছে এই সামগ্ৰীসমূহৰ নথি পত্ৰসমূহ আছেনে নাই যে এই সামগ্ৰীসমূহ নতুনকৈ এই গুদামটোলৈ অনা হৈছে নে পূৰ্বৰে পৰা এই গুটখাৰ বস্তাসমূহ ইয়াত আছিলে আৰু ইয়াৰ যাৱতীয় যি কৰ পৰিশোধ কৰা যিসমূহ ইউ এ বিলে হওক বা যিসমূহ নথি পত্ৰ সেয়া আছে নাই সেইসমূহ পুংখানুপুংখভাৱে পৰীক্ষা কৰা হ'ব আৰু তাৰ পাছত যদিহে সেই নথি পত্ৰ সংশ্লিষ্ট নথি পত্ৰসমূহ ব্যৱসায়ীজনে যদিহে দেখুৱাব নোৱাৰে বা এই বিষয়াসকলক জমা দিব নোৱাৰে তেনেহ'লে তাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব এতিয়ালৈকে স্পষ্ট হোৱা নাই যে কণ্টেইনাৰখনত প্ৰকৃততে কি সামগ্ৰী আনিছিলে দিল্লীৰ পৰা তামিলনাডুৰ পৰিৱৰ্তে অসমলৈ আহিছিলে কণ্টেইনাৰখন ইতিমধ্যে বিস্তৃত ৰূপত সেই বাতৰি আমি সম্প্ৰচাৰ কৰিছোঁ
আৰু সেই কেৱল এই গুদামলৈকে সামগ্ৰীসমূহ অনা হৈছিল নে অন্যান্য ব্যৱসায় প্ৰতিষ্ঠানলৈও সেই কণ্টেইনাৰখনৰ সামগ্ৰী অনা হৈছিল সেয়া তদন্তৰ পিছতে পোহৰলৈ আহিব। যিহেতু এই কমপ্লেক্সটোত, এই গুদামৰ কমপ্লেক্সটোত যিহেতু চি চি টিভি কেমেৰা সংলগ্ন হৈ আছে, গতিকে সেইসমূহ পৰীক্ষা কৰিলেও বহু তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে। আমি পুনৰে দেখুৱাব বিচাৰিছোঁ যে এই গুদামৰ ভিতৰত এনেধৰণে যিসমূহ বস্তা আছে, সকলো বস্তাৰ ভিতৰতে গুটখা মজুত হৈ আছে, আৰু ইতিমধ্যে বিক্ৰী কৰা বিভাগৰ বিষয়াসকলে সকলোখিনি তথ্য পাতি ইয়াৰ পৰা সংগ্ৰহ কৰি লৈ গৈছে আৰু পৰৱৰ্তী সময়তে যেতিয়া এই নথি পত্ৰসমূহ পৰীক্ষা কৰা হ'ব তাৰপিছতে স্পষ্ট হ'ব যে প্ৰকৃততে সেই কণ্টেইনাৰখনত অনা এই সামগ্ৰীসমূহ হয় নে এইসমূহৰ নথি পত্ৰ আছে নে নাই, কৰ ফাঁকি দিয়া হৈছে নে নাই, বা সেই কণ্টেইনাৰখনে কোনে কোনে সামগ্ৰী আনিছিলে, বা ইয়াৰ উদ্দেশ্য কি আছিলে যে তামিলনাডুৰ পৰিৱৰ্তে যোৰহাটৰ এই গুদামলৈ কণ্টেইনাৰখন যে আহিলে, বা ইয়াৰ উপৰিও গুৱাহাটীৰ কোনো স্থানত কণ্টেইনাৰখন ৰৈছিল নেকি, ইত্যাদি এই সকলোখিনি দিশ স্পষ্ট হ'ব এক বিস্তৃত পুংখানুপুংখ অনুসন্ধানৰ পিছতহে। হ'লে মৰিয়নি 10 কোটি টকাৰে নিৰ্মাণ হৈ থকা বাপুজী মিনি ষ্টেডিয়ামৰ নিৰ্মাণ কাৰ্যত বাধা ভাৰতীয় সেনাবাহিনীৰ। ষ্টেডিয়ামখনৰ 25 বিঘা ভূমি সেনাবাহিনী বুলি দাবী কৰা হৈছে। সেনাবাহিনীৰ বাধাৰ বাবে 3 মাহে মিনি ষ্টেডিয়ামৰ নিৰ্মাণ কাৰ্য বন্ধ হৈ থকাত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। ভাৰতীয় সেনাবাহিনীৰ উচ্চপদস্থ দল মৰিয়নিত উপস্থিত হৈ নিৰ্মাণ কাৰ্য বন্ধ কৰিবলৈ জাননী জাৰি কৰাৰ পিছতেই 3 মাহে বন্ধ হৈ আছে ষ্টেডিয়ামৰ নিৰ্মাণ কাৰ্য। পিছে বিগত 3-4 মাহে ষ্টেডিয়ামৰ নিৰ্মাণ কাৰ্য বন্ধ হৈ থকাৰ পিছতো দীৰ্ঘকাল মৰিয়নি ক্ৰীড়া সন্থাৰ সভাপতি হৈ থকা বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ নীৰৱ নিৰ্বিকাৰ ভূমিকাক লৈ ৰাইজৰ মাজত প্ৰশ্ন উত্থাপন হৈছে। সূত্ৰ অনুসৰি 1955-56 চনত বৰ্তমানৰ ষ্টেডিয়ামৰ ভূমিত সেনাবাহিনীৰ এটা শিবিৰ বহিছিল। 4-5 বছৰ পিছত উঠি গৈছিল উক্ত শিবিৰটো। আনহাতে 1976 চনত সেই ভূমিতে বাপুজী মিনি ষ্টেডিয়াম স্থাপন হৈছিল। ইফালে সেনাবাহিনীৰ বাধাৰ বাবে মিনি ষ্টেডিয়ামখনৰ নিৰ্মাণ কাৰ্য বন্ধ হৈ থকাৰ বিষয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অৱগত নহয় বুলি সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত মন্তব্য কৰিছে। যদি কিবা কাৰণত আৰ্মীৰ মাটি হয় তেওঁলোকৰ লগত আলোচনা কৰিব লাগিব। মই এবাৰ চিন্তা কৰি এম এল এ লগত কথা পাতি লওঁ, মই নাজানো বিষয়টো, এম এল এ আৰু ডি চিৰ লগত এবাৰ পাতি লওঁ। হয়, যি মৰিয়নি বাপুজী ষ্টেডিয়ামৰ নিৰ্মাণক লৈ আচলতে এতিয়া অনিশ্চয়তা সৃষ্টি হৈছে, যিহেতু মুখ্যমন্ত্ৰীয়ে যেতিয়া মৰিয়নিত আহি উপস্থিত হৈ বাপুজী ষ্টেডিয়ামৰ কাৰণে 10 কোটি টকা অনুদান আগবঢ়াইছিল, তাৰ পাছতে আচলতে নিৰ্মাণ কাৰ্য যেতিয়া আগবঢ়াইছিল সেই মুহূৰ্ততে কিন্তু যি ইয়াৰ সৈন্যবাহিনী আছিল সেই মাটি সৈন্যবাহিনী বুলি সৈন্য দাবী কৰিছিল, আৰু যাৰ ফলতে এই নিৰ্মাণ কাৰ্য স্থবিৰ হৈ পৰিছিল আৰু বৰ্তমান সেই নিৰ্মাণ কাৰ্য বন্ধ হৈ আছে। আৰু মোৰ লগত উপস্থিত আছে মৰিয়নি এগৰাকী বিশিষ্ট ক্ৰীড়া সংগঠক বিপুল শইকীয়াদেৱ আছে, আৰু তেওঁৰ পৰা মই এই বিষয়ে সবিশেষ জানিবলৈ চেষ্টা কৰিম। কি ক'ব এই ঘটনাত আচলতে? আচলতে এনেকুৱা কথাটো, মৰিয়নি সমষ্টিৰ ক্ৰীড়াৰ এক প্ৰাণস্বৰূপ হৈছে মৰিয়নি বাপুজী ষ্টেডিয়াম, আৰু মই বাপুজী ষ্টেডিয়ামৰ 2টা কাৰ্যকালৰ সাধাৰণ সম্পাদকৰ দায়িত্বভাৰ গ্ৰহণ কৰিছিলোঁ। আৰু সেইটো সময়তে অসম চৰকাৰ মৰিয়নিৰ এছ ডি চি অফিচত আমি মৰিয়নি ক্ৰীড়া সন্থাৰ নামত ইতিমধ্যে যিটো খাজানা হয় সেই খাজানাও আমি ব্যয় কৰিছিলোঁ। কিন্তু এতিয়া আজি 2 মাহৰ আগত আমি গম পালোঁ যে সামৰিক বাহিনীৰ লোকে আহি মৰিয়নি ক্ৰীড়া সন্থাৰ বাপুজী ষ্টেডিয়ামখন অকুপাই কৰি লৈছে, হস্তগত কৰি লৈছে। এই ক্ষেত্ৰত আমি গভীৰভাৱে উদ্বেগ প্ৰকাশ কৰিছোঁ আৰু জিলা প্ৰশাসনকো আমি অনুৰোধ জনাইছোঁ যাতে মৰিয়নিৰ বৃহত্তৰ খেলুৱৈসকলৰ স্বাৰ্থত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত সঘন যোগাযোগ কৰি সামৰিক বাহিনীৰ বিশিষ্ট কৰ্মকৰ্তাসকলৰ লগত আলোচনা কৰি যাতে ক্ৰীড়া সন্থাখনৰ হাতত আকৌ বাপুজী ষ্টেডিয়ামখন গতাই দিব লাগে, যিহেতু এই খেল জগতৰে মৰিয়নিৰ পৰা বহুখিনি খেলুৱৈয়ে অসম তথা ভাৰতবৰ্ষৰ লগত নিজক চিনাকি কৰি দিব পাৰে। নিশ্চয়কৈ এটা কথা অতিকৈ গুৰুত্বপূৰ্ণ কথা, যেতিয়া কালি যোৰহাটলৈ মুখ্যমন্ত্ৰী আহিছিল তেওঁক এই বিষয়ে কিন্তু সোধা হৈছিল, তেওঁ তেতিয়া এই বিষয়ে অৱগত নহয় বুলি কিন্তু উল্লেখ কৰিছে, অতি তাৎপৰ্যপূৰ্ণ এই বিষয়টো। এইটো আচলতে বৰ দুখজনক বিষয়, কাৰণ মৰিয়নি ক্ৰীড়া সন্থাৰ সভাপতিৰ দায়িত্বটো আছে মৰিয়নি সমষ্টিৰ সন্মানীয় বিধায়ক ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া, আৰু আজি 2 মাহ যেতিয়া হৈ গ'ল আমি ভাবিছিলোঁ, আমি শুনিছিলোঁ বা আমি ভাবিছিলোঁ যে বিধায়ক মহোদয়ে এই ক্ষেত্ৰত উপযুক্ত কিবা পদক্ষেপ গ্ৰহণ কৰি উপায়ুক্তৰ যোগেদি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক অৱগত কৰিব, কিন্তু আমি আজি আচৰিত হৈছোঁ আপোনাৰ যোগেদি জানিব পাৰি কালি মুখ্যমন্ত্ৰী ডাঙৰীয়াই অপাৰগতা প্ৰকাশ কৰিছে। ইয়াত কি কাৰণটো সোমাই আছে আমি নাজানো, কিন্তু ইয়াৰ পৰা আমি মই ব্যক্তিগতভাৱে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মাননীয় উপায়ুক্ত মহোদয়ৰ যোগেদি মাননীয় বিধায়ক মহোদয়ৰ যোগেদি অৱগত কৰিম। মৰিয়নিৰ বৃহত্তৰ ছাত্ৰ ছাত্ৰীসকলৰ খেলুৱৈসকলৰ স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি
যাতে মৰিণি ক্ৰীড়া সন্থাক বাপুজী ষ্টেডিয়ামখন হস্তান্তৰ কৰে আৰু মাননীয় সন্মানীয় যি সামৰিক বাহিনীৰ যিসকল কৰ্মকৰ্তা তেখেতসকলৰ হয়তো আগৰ পুৰণা কিবা মেপত বা কিবা কাৰণত থাকিব পাৰে কিন্তু তেখেতসকললৈ মই স্পেচিয়েলি এটা অনুৰোধ জনাইছোঁ যাতে সামৰিক বাহিনীৰ কৰ্মকৰ্তাসকলেও পুংখানুপুংখভাৱে বিষয়টো আলোচনা কৰি বৃহত্তৰ সমাজখনৰ প্ৰতি সমাজৰ স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি বাপুজী ষ্টেডিয়ামক পুনৰ মৈনিকীয়া সন্থাক গতাই দিয়ে। গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন হৈছে কি বাপুজী ষ্টেডিয়ামত যথেষ্ট চৰকাৰী অনুদানে তাত উন্নয়নমূলক কাম হৈ আছিলে, 10 কোটি টকা ইতিমধ্যে তাত আবণ্টন দিয়া হৈছে। চৰকাৰী কোনো আচলতে ৰাজহ বিভাগৰ নজনাকৈ আচলতে এইবিলাক কাম হোৱা নাই, আচলতে চৰকাৰী কিবা এটা ধৰি লওক বিসংগতিৰ কাৰণে এনেকুৱা হৈছে বুলি ভাবে নেকি? নাই, এতিয়া বস্তুটো তেনেকুৱা নিচিনাই হৈছে, কাৰণ চৰকাৰী কিবা এটা অনুদান দিয়াৰ আগত চৰকাৰে গোটেই বস্তুটো যিটো জেগাত চৰকাৰী অনুদানটো আগবঢ়ায় তাৰ গোটেই মাটিকালি, তাৰ চৰকাৰী ৰাজহ কি হিচাপত আছে, গোটেই মেপিংটো এছ ডি চি অফিচৰ পৰা দিয়া হয়। গতিকে এছ ডি চি অফিচৰ পৰা যেতিয়া গোটেই বস্তুটো দিয়াৰ পাছতহে ফাইলটো পুট আপ হয়, ফাইল সেই পুট আপ হোৱাৰ পিছতহে চৰকাৰী অনুদানবোৰ আগবঢ়োৱা হয়। কিমান মাটি আছে বাপুজী ষ্টেডিয়ামৰ নামত, কিমান মাটি আছে? বিদ্যালয়খনত কলংকৰ দাগ সানি চোলাইৰ আড্ডাত বহা এইটোৱেই নহয়। উত্তৰ গুৱাহাটীত নিশা দুই গভাইট চোৰক লৈ উত্তেজনা, মোবাইল চুৰি কৰি ৰাইজৰ ৰোষত পৰিল দুই চোৰ, জলাহৰ মনোহৰ আলী আৰু চাংচাৰীৰ নাথ চুবাৰ ৰুবুল নাথক আটক কৰা হৈছে। ৰাইজৰ ৰোষৰ পৰা হাত সাৰিবলৈ মেটেকাৰ মাজত লুকাই আছিল চোৰ দুটা। নিশা টৰ্চ জ্বলাই মেটেকাৰ মাজৰ পৰা ৰুবুল নাথক আটক কৰিছে ৰাইজে, কিন্তু নিশা মনোহৰ আলীৰ সন্ধান উলিয়াব নোৱাৰিলে ৰাইজে। ৰাইজৰ ৰোষত পৰাত ৰুবুল আলীক গতাই দিয়ে আৰক্ষীক। জব্দ কৰা হৈছে এখন স্কুটি, কৰেক্সৰ বটল আৰু চোকা অস্ত্ৰ। উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰত বাহৰ পাতি আছিল চোৰ দুটাই। এই ঘটনাক লৈ নিশা অঞ্চলটোত সৃষ্টি হৈছে উত্তেজনাপূৰ্ণ পৰিস্থিতি। চোৰ কৰিলে মোবাইল ৰব নি পেলাই, মানে আপোনাক কৈছো এটা কথা, এই সৰু চামটোক কিছুমান ডাঙৰে উচ্চতাই পেলাই কামটো কৰে যে চোৰ ধৰিলে, চোৰ ধৰা পৰিল, এজন পলাল নেকি, এজন পানীত পৰিল, তেওঁ এতিয়ালৈ অন্তৰ্ধান হৈ আছে পানীৰ মাজত। আৰু ইফালে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ চাৰিলেনযুক্ত পথলৈ সম্প্ৰসাৰণৰ নামত দুদিন গছ কটা বন্ধ ৰাখিছিল যদিও আজি পুনৰবাৰ বন বিভাগে আৰম্ভ কৰিছে গছ কটা অভিযান। ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামত বন বিভাগে পথৰ কাষত থকা হাজাৰ হাজাৰ মূল্যৱান গছ কাটি ৰহিলং কৰিছে। সোমবাৰ আৰু মঙলবাৰ দুটাকৈ দিন গছ কটা বন্ধ ৰাখিছিল যদিও আজি পুনৰবাৰ 8 বজাৰ পৰা বন বিভাগে গোৱালপাৰা জিলাৰ আগিয়া বুধিপাৰা নিচিন্তাৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে থকা খাল চেগুনকে ধৰি বিভিন্ন ধৰণৰ মূল্যৱান গছসমূহ এফালৰ পৰা কাটি তহিলং কৰা দেখিবলৈ পোৱা গৈছে। এই বনাঞ্চলসমূহ কাটি ধবংস কৰাৰ ফলত গোৱালপাৰা জিলাত হাতী মানুহৰ সংঘাতে তীব্ৰ ৰূপ ধাৰণ কৰাৰ শংকা প্ৰকাশ কৰিছে প্ৰকৃতিপ্ৰেমী লোকসকলে। হয়, গোৱালপাৰা জিলাৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথ ফৰলেনযুক্ত সম্প্ৰসাৰণ কৰাৰ নামত গোৱালপাৰাৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে থকা যি খাল চেগুনকে ধৰি বিভিন্ন ধৰণৰ গছসমূহ এফালৰ পৰা কাটি তহিলন কৰিছে বন বিভাগে। দুদিন এই গছ কটা বন্ধ ৰখাৰ পাছত আজি পুনৰ ৰাতিপুৱা 8 বজাৰ পৰা আৰম্ভ কৰিছে যি এই মূল্যৱান গছসমূহ কটাৰ। এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ যি আগিয়া বুধিপাৰা নিচিন্তাত। এই নিচিন্তাত দেখা গৈছে পুৱাৰে পৰা বন বিভাগে যি মূল্যৱান গছসমূহ এফালৰ পৰা কাটি তহিলন কৰা পৰিলক্ষিত হৈছে। News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখি পাইছে ধৰণৰ মূল্যৱান গছসমূহ এফালৰ পৰা কাটি তহিলন কৰিছে যে বন বিভাগে, কিয়নো যে 17 নং ৰাষ্ট্ৰীয় ঘাইপথটো ফৰলেনযুক্ত পথলৈ সম্প্ৰসাৰণ কৰাৰ নামত দেখা গৈছে, যি উন্নয়নৰ নামত দেখা গৈছে, যে প্ৰকৃতি ধ্বংস এফালৰ পৰা তহিলন কৰিছে গোৱালপাৰা জিলাৰ এক সৌন্দৰ্য বুলি ক'ব লাগিব যে 17 নং ৰাষ্ট্ৰীয় ঘাইপথ। মোৰ লগত বন বিভাগৰ লগ আছে, কথা পাতিব বিচাৰিম। দাদা, মই আপোনাক দেখাওঁ যে দুদিন বন্ধ আছিল, আজি পুনৰ আৰম্ভ কৰিছে আপোনালোকে গছ কটা। হয়, দুদিন আমি বতৰৰ কাৰণে বন্ধ ৰাখিছিলোঁ, বতৰ বেয়া আছিলে। যিখিনি হওক, আমি যিখিনি গছ ফ'ৰ লাইনত কৰিছে আমাৰ পেকেজ 6ত, সেইখিনি গোটেইখিনি আপোনাৰ মেচুৰ্ড গছ, আৰু গছখিনি আমি সোনকালে কাটি বিভাগীয়ভাৱে নিয়ম নীতি কৰি কাটি আমি ডিপুত লৈ যাই আছোঁ, আৰু লগতে আমি ফ'ৰ লাইনখিনি ক্লিয়াৰ কৰি দিব লাগে। কিমানমান গছ কাটিলে এতিয়ালৈকে, আজিলৈকে আপোনালোকে? আজিলৈকে প্ৰায় আমি 300-800 ডাল কাটিছোঁ।
আৰু প্ৰায় 70-80-90 ডাল গছ কাটিব লগা আছে। ৰংজুলীয়া দুখীয়া কিমানমান গছ কটা হৈছে? তেওঁলোকৰ এইটো বেলেগ মোৰ এৰিয়াত নপৰে, আমি গম নাপাওঁ। আপোনাৰ এৰিয়াত কিমানমান হ'ল? আমাৰ 300-ৰ ওপৰত হৈছে। কিমানমান গছ কাটিব আপোনালোকে আপোনাৰ এৰিয়াত? প্ৰায় 400-মান গছ কাটি। অভিযান কেতিয়ালৈকে চলিব আপোনালোকৰ? আমাৰ প্ৰায় ধৰক যেতিয়ালৈকে শেষ নহয় গছখিনি, যেতিয়ালৈকে শেষ নহয় কটা তেতিয়ালৈকে আমাৰ চলি থাকিব। দেখা গৈছে গোৱালপাৰা 17 নং ৰাষ্ট্ৰীয় ঘাইপথ কিন্তু এক সৌন্দৰ্য আছিলে গছসমূহৰ কাৰণে, কিন্তু এতিয়া দেখা গৈছে গোটেইখিনি কটা হৈ গ'ল, কি ক'ব? হয়, এইটো গোৱালপাৰাৰ যিটো প্ৰাকৃতিক সৌন্দৰ্য, সেই সৌন্দৰ্যখিনি নাইকিয়া হৈছে। যদিও হৈছে, এইটো আমাৰ আকৌ আমি ঘূৰাই আনিব লাগিব। আমাৰ ফোৰ লাইনৰ কাম হ'লে আমি অতি সোনকালে আকৌ গছপুলি ৰোপণ কৰি সেই আমি সৌন্দৰ্য ঘূৰাই অনাৰ কাৰণে চেষ্টা কৰিম। মুখ্যমন্ত্ৰীয়ে কৈ আছে গছ থাকিলে মানুহ থাকিব, কিন্তু গোৱালপাৰাত ওলোটা ছবি দেখা গৈ আছে, গছ থাকিলে মানুহ থাকিব। এতিয়া বন ধ্বংস চলি আছে গোৱালপাৰাত, উন্নয়নৰ নামত কিন্তু বন ধ্বংস চলি আছে। নহয়, এইটো উন্নয়ন কৰিব লাগিলে এইটো ডেভেলপমেণ্টৰ কাৰণে কিবা এটা কৰিব লাগে। যিহেতু ফ'ৰ লাইনৰ ৰাইজৰ দৰকাৰ, ফ'ৰ লাইন লাগে, এটা ৰাজ্যৰ উন্নতি হ'বলৈ হ'লে ফ'ৰ লাইনৰ দৰকাৰ আছে। ফ'ৰ লাইনত যিখিনি গছ পৰি আছে সেইখিনি গছ আমি বিভাগীয়ভাৱে অনুমতি পাইছোঁ আৰু সেইখিনি আমি কাটি আছোঁ, আৰু অতি সোনকালে আমাৰ কটা শেষ হ'ব। 400 গছ কটাৰ অনুমতি আছে? হ্যাঁ, 444 ডাল কটাৰ অনুমতি আছে। আৰু এনেদৰে গোৱালপাৰাত তহিলং কৰা হ'ব 400ৰো অধিক গছ। মাত্ৰ বিদায় লৈছোঁ, নমস্কাৰ।